মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি দঁতাল হাতীৰ উয়েষ হোৱা হাওদা উপন্যাসখনৰ কাহিনী ভাগৰ বিষয়ে চমুকৈ আলোচনা কৰিবলৈ লৈছোঁ উপন্যাসখনৰ প্ৰথম অধ্যায় ঊনৈছশ সাতচল্লিছ চনৰ পটভূমিত দঁতাল হাতীৰ উয়েষ হোৱা হাওদা উপন্যাসখনৰ কাহিনীভাগ আগবঢ়াই নিছে দক্ষিণ কামৰূপ অঞ্চলৰ আমৰাঙা সত্ৰৰ গোসাঁইসকলৰ লগতে সাধাৰণ মানুহৰ জীৱনধাৰাক সামৰি উপন্যাসখনৰ কাহিনী আগবাঢ়িছে গোসাঁই প্ৰভুসকল আছিল বহু ভূ সম্পদৰ অধিকাৰী লগতে তেওঁলোক আছিল সমাজৰ বৌদ্ধিক আৰু আধ্যাত্মিক দিশৰ পৰিচালক যদিও তেওঁলোকৰ স্থান সমাজৰ শীৰ্ষত আছিল সমসাময়িক কালত গোসাঁইসকলৰ পৰিয়ালতে নানা অন্ধবিশ্বাস কু সংস্কাৰে বাঁহ বান্ধিছিল বিশেষকৈ বিধৱাসকলৰ জীৱন বৰ কষ্টকৰ হৈ পৰিছিল ইন্দ্ৰনাথ আছিল আমৰাঙা সত্ৰৰ ভাবি সত্ৰাধিকাৰ তেও ডেকা অবিবাহিত দুষ্টক দমনকরতা অন্ধবিশ্বাস কুসংস্কার বিরোধী আৰু মানুহৰ প্ৰতি অত্যন্ত সহানুভূতিশীল বাল্যকালৰ বন্ধু দোকানত তাছ খেলাৰ আড্ডাৰ পৰা খেল সমাপ্ত কৰি তো মাজনিশা জোনাক বিধৌত শিল পাৰি দিয়া পথেৰে ঘৰলৈ অকলে চাইকেল চলাই আহিছে আৰু সাধাৰণ মানুহৰ দুৰৱস্থাৰ প্ৰতিচ্ছবিবোৰ তেওঁৰ মনলৈ আহি আছে ইংৰাজৰ পৃষ্ঠপোষকতাত গঢ়ি উঠা কানীৰ অবাধ প্ৰচলনৰ ফলত আমৰাঙাৰ তিনিশ ঘৰ মানুহৰ ভিতৰত দুশ পঞ্চাছ ঘৰ মানুহে কানিয়া হৈ অতি নিকৃষ্ট জীৱন কটাব লগা হৈছিল ইন্দ্ৰনাথৰ মাতৃ তেওঁৰ পেহীয়েক দুৰ্গা সৰু গোসাঁই ইন্দ্ৰনাথৰ কম বয়সীয়া ভনীয়েক গিৰিবেলা গৰাকী আছিল বিধৱা আৰু সকলোৰে দায়িত্ব ইন্দ্ৰনাথে গ্ৰহণ কৰিব লগা হৈছিল উপন্যাসখনৰ দ্বিতীয় অধ্যায় আঘোণ মাহৰ পকা ধানৰ সুগন্ধক চেৰ পেলাই কানি খোৱাৰ বাবে পাণ ভজাৰ গোন্ধ তীব্ৰ হৈ উঠিল চাৰিওফালে এটি নিৰাশাজনক পৰিৱেশ ইন্দ্ৰনাথই অৰ পুটলৈ গৈ তাৰ মাটিৰ ধান কিনা বেচাৰ সমস্যা এটি সমাধান কৰিবলৈ ৰাতিপুৱাই ঘৰৰ পৰা ওলাইছিল পানী পানী সৰ্বনাশ কৰি অনা সমাজখনৰ কথা ভাবি ইন্দ্ৰনাথৰ মনটো বিষন্ন হৈ পৰিছিল জগলীয়াৰ পানী খোজকাঢ়ি পাৰ হৈ ইন্দ্ৰনাথে অৰপুটত উপস্থিত হৈ তাৰ কাম সমাধা কৰি ঘৰলৈ উভতি আহিল কমিউনিষ্টসকলে নাঙল যাৰ মাটিতাৰ বুলি জমিদাৰসকলৰ অধীনত থকা ভূমি সাধাৰণ মানুহৰ মাজত ভগাই দিয়াৰ আন্দোলন আৰম্ভ কৰিছিল উভতি অহাৰ পথত ইন্দ্ৰনাথে অনিন্দ সুন্দৰী বাক পটু স্বল্পবয়সী যশ ভাগৱতীৰ কন্যা ইলিমনক দেখি অপূৰ্ব আনন্দ লাভ কৰিছে কানীয়ে কাঙাল কৰা ইলিমনক আইতাকে ডাঙৰ দীঘল কৰিছে আৰু সামাজিক নিয়মৰ অধীন হৈ পুষ্পিতা হোৱাৰ আগতে ইলিমনক বিয়া দি আইতাক দায়িত্বমুক্ত হ'বলৈ বিচাৰিছে ইলিমনৰ সান্নিধ্য আৰু স্মৃতিয়ে ইন্দ্রনাথর মনের সকলো নিরাশা হঠাতে আতরাই লৈ গল তৃতীয় অধ্যায় সোনারু ফুলে জাতিষ্কাৰ হয়ে পড়া জেঠ মাহর দুপরিয়া এটিত বঙরার গোসাইল বিয়া দিয়া ইন্দ্রনাথর ভনীয়ে গিবালা মাতৃগৃহলৈ উভতি আহিছিল অতি কম বয়সতে বিধবা হওয়া গিরিবেলায়। স্বামী গৃহত উপযুক্ত আদর নিরাপত্তা নোপুরভাবে ইন্দ্রনাথে নিজ নিজগৃহলৈ উভতাই আনিছিল স্বাধীন চিতীয়া মুকলিমূৰীয়া গিৰিবালাই অকৰ্মণ্য আনৰ সমালোচনাত মুখৰ প্ৰতিবেশী তিৰোতাজাকক চোতালৰ পৰা খেদি পঠিয়ালে গিৰিবালাৰ স্বামী বোলগোসাঁইৰ কৰ্মৰ চৰিত্ৰৰ সমালোচনা কৰা গিৰিবালাৰ দুখ দেখি নিষ্ঠুৰ আনন্দ উপভোগ কৰিবলৈ অহা তিৰোতাজাকৰ মুখত আনৰ বদনাম শুনি শুনি গিৰিবালা অতিষ্ঠ হৈ পৰিছিল গিৰিৱালাৰ ৰণচণ্ডী মূৰ্তি দেখি আনৰ কুৎসা ৰতনাত মুখৰ অপবিত্ৰ মনৰ তিৰোতাজাক আঁতৰি গ'ল চতুৰ্থ অধ্যায় কাণী পাণৰ ভয়ংকৰ প্ৰভাৱে সমাজৰ বেছিভাগ মানুহকে সৰ্বশান্ত কৰি আনিছিল ইন্দ্ৰনাথহঁতৰ ঘৰৰ সন্মুখৰ হৰি মহাজনৰ ওচৰলৈ দূৰ দূৰণিৰ পৰা বিধ্বস্ত চেহেৰাৰ কানিয়াসকল আহি চুক্তি পত্ৰত টিপচহী দি ধন সংগ্ৰহ কৰিছিল আৰু এপদ এপদকৈ সকলো সম্পত্তি হৰি মহাজনৰ হাতলৈ হস্তান্তৰিত হৈছিল এনে এটি নিৰাশাজনক পৰিৱেশে ইন্দ্ৰনাথৰ মনটো বিষাদগ্ৰস্ত কৰি তুলিছিল গাঁৱৰ নিৰ্জন পথেৰে খোজকাঢ়ি আগবঢ়া ইন্দ্ৰনাথে চকুৰ দৃষ্টিৰে ইলিমক বিচাৰি ফুৰিলে যদিও ইলিমনক দেখিবলৈ নাপালে মহাত্মা গান্ধীৰ আহ্বানক সঁহাৰি দি কিছুমান স্বেচ্ছাসেৱকে কানী বৰবিহৰ অপকাৰিতাৰ কথা ৰাইজক বুজাইছিল ভাৰতৰ স্বাধীন চৰকাৰে কানি নিষিদ্ধ কৰা আইনৰ কথা বুজাইছিল কিন্তু নিৰক্ষৰ সাধাৰণ মানুহবোৰক এই বিষয়ে সজাগ কৰা বৰ কঠিন কাম আছিল চৰকাৰে বিনামূলীয়া কানি নিবাৰণী চিকিৎসা শিবিৰৰ ব্যৱস্থা কৰিছিল ইন্দ্ৰনাথে গধূলি পৰত গৈ বোলৰ দোকানৰ তাছৰ আড্ডাত উপস্থিত হৈছিল জগলীয়াৰ দলঙৰ তলত বাস কৰা সমাজ পৰিত্যক্ত কুষ্ঠৰোগীজনক মানুহে ভূত বুলি ভাবিছিল ইন্দ্ৰনাথে দোভাগ নিশা জগলীয়াৰ দলঙৰ কাষত ইলিমনৰ আইতাক আৰু ইলিমনক লগ পালে শান্তি হোৱা ইলিমনক পত্নীৰূপে গ্ৰহণ কৰি ইলিমনক ঘোৰ বিপদৰ পৰা ৰক্ষা কৰিবলৈ আইতাকে কাটৰ অনুৰোধ জনালে অন্যথা কোচবিহাৰৰ কানিয়া বামুণে ইলিমনক বিয়া কৰাই নিয়াৰ সম্ভাৱনাই প্ৰবল এই সংকটৰ সময়ত ইন্দ্ৰনাথে ভাবি চিন্তি সিদ্ধান্ত লোৱাৰ কথা জনাই আইতাক আৰু ইলিমনক বিদায় দিলে বাটতে লগ পোৱা পুৰুষোত্তম ভাগৱতীৰ পৰা ইন্দ্ৰনাথে জানিব পাৰিলে আমৰাঙাৰ কোনো গোসাঁইয়ে বামুণৰ ছোৱালী বিয়া কৰোৱা নাই শান্তি হোৱা ছোৱালীটো দূৰৰে কথা পঞ্চম অধ্যায় অধ্যয়নশীল গৱেষক সমাজসেৱক সন্য়াসীৰ দৰে জীৱন যাপন কৰা মাৰ্ক চাহাবে গিৰিবালাৰ মাকক প্ৰণাম জনাই হাতী বান্ধা বাকাৰাৰ মাউতে ব্যৱহাৰ কৰা এটা কোঠালী কেইদিনমান থকাৰ বাবে খুজিলে গোসাঁণীয়ে তেওঁক যিমান দিন ইচ্ছা সিমান দিন থকাৰ অনুমতি দিয়াৰ লগতে ইন্দ্ৰনাথে গিৰিৱালাক মাৰ্গ চাহাবৰ কামত সহায় কৰিবলৈ পৰামৰ্শ দিলে গিলমিল চাহাবৰ জীৱনী লেখাৰ বাবে তথ্য বিচাৰি অহা মাৰ্ক চাহাবে শম্ভু মহৰীৰ মুখৰ পৰা গিলমিল চাহাব আৰু মৌজাদাৰ পূৰ্ণ চৌধুৰীৰ আমোদজনক কাহিনী এটি শুনিবলৈ পাইছিল উপন্যাসৰ ষষ্ঠ অধ্যায়ত সৰু গোঁসানী আৰু হাতী জগন্নাথৰ কাহিনী বৰ্ণনা কৰা হৈছে অত্যন্ত সুন্দৰী পাট হালধিয়াৰ গোঁসাই বুলি জনাজাত সৰু গোসাঁইৰ গঁৰাল বামুণী মাছকুছি দখলা আদি ঠাইত শিষ্যসকল সিঁচৰতি হৈ আছিল আৰু তেওঁলোকক সুচাৰুৰূপে চলাই মাটি বাৰী চম্ভালি সৰু গোসাঁই এটি স্বাধীন চেতিয়া জীৱন কটাইছিল মাৰ্ক চাহাবৰ সৈতে পুৰণি সাঁচি পটিয়া পুথি সংগ্ৰহ কৰিবলৈ যাওঁতে গিৰিবালাক সৰ্পই দংশন কৰিছিল মাৰ্ক চাহাবৰ পৰিচৰ্যাত তেওঁ সুস্থ হৈ উঠিল ইফালে ইন্দ্ৰনাথহঁতৰ পোহনীয়া দঁতাল হাতী এটিৰ ভাতীখোলাৰ বাবে সকলো ত্ৰাকীত হৈ পৰিল কোন মুহূৰ্তত ভাতীখোলা হাতীয়ে মানুহক আক্ৰমণ কৰে তাৰ নিশ্চয়তা নাই সৰু গোসানীক বিভিন্ন কাম কাজত সহায় কৰি দেউতা মহীধৰ বাপুৰ প্ৰতি যদিও অন্তৰত গভীৰ ভালপোৱা আছিল অত্যন্ত সংযমেৰে সৰু গোসানীয়ে তাক নিয়ন্ত্ৰণ কৰিছিল এই ভালপোৱাক তেওঁ শৰীৰৰ আকৰ্ষণ হ'বলৈ দিয়া নাছিল উপন্যাসখনৰ সপ্তম অধ্যায়ত ইন্দ্ৰনাথৰ পেহীয়েক বিধৱা দুৰ্গাই জগন্নাথ যাত্ৰালৈ গৈ স্বামীৰ অস্থি বিসৰ্জন দিয়াৰ কথা ভাবিছিল যদিও ধনৰ অভাৱত তেওঁৰ সেই ইচ্ছা পূৰণ নহ'ল বৌৱেকৰ সৈতে মনোমালিন্য হোৱাত তেওঁৰ সাঁচতীয়া তিনিপদ সোণৰ গহনা থকা বাকচটো সৰু গোসাঁইৰ ঘৰত থৈ আহিছিল অষ্টম অধ্যায় ভাতীখোলা হাতী দতাল জগন্নাথ জীৰাং পৰ্বতৰ পৰা মাটিয়া পৰ্বতলৈ নামি আহিছিল বলোৰ দোকানত তাছৰ আড্ডাৰ পৰা উভতি অহা ইন্দ্ৰনাথে মদমত্ত হস্তি জগন্নাথক বাটতে মাত্ৰ কুৰি ফুট দূৰত্বৰ ব্যৱধানত লগ পালে যদিও কোনো অপকাৰ নকৰি আঁতৰি গ'ল তাৰ লগে লগে জোকৰাম ভাগৱতীৰ ঘৰত চোৰাংকানিৰ ব্যৱসায় কৰা কোচবিহাৰৰ বামুণক ইন্দ্ৰনাথে আবকাৰী পুলিচৰ হাতত ধৰাই দিছিল ইন্দ্ৰনাথৰ মাকৰ আল ধৰা বুঢ়ী গুইমেনীয়ে ইন্দ্ৰনাথ আৰু ইলিমনৰ সম্পৰ্কৰ কথা জানিবলৈ বহুত চেষ্টা কৰিলে যদিও সমৰ্থ নহ'ল ইন্দ্ৰনাথে ইলিমনৰ প্ৰতি কৰা কাৰ্য দেখি ইলিমন উন্মনা হৈ পৰিছে গভীৰ আশাৰে তেওঁ ইন্দ্ৰনাথৰ আগমন আৰু সান্নিধ্যৰভাৱে বাট চাবলৈ ধৰিলে যদিও ইন্দ্ৰনাথ ইলিমনৰ ওচৰলৈ নাহিল নৱম অধ্যায় সদানন্দ বুঢ়াগোহাঁইৰ বছৰেকীয়া কামৰ দিনাখন তাল্লাপাৰা হেৰামদ ৰাজাবাহা আদি ঠাইৰ শিষ্যসকল আহি ভোজ ভাত খায় মাটিদালিৰে ৰন্ধা খাহীৰ মাংসৰ উৎকৃষ্ট ব্যঞ্জন সকলোৱে উদৰ পুৰাই খাইছে এই বিৰাট আয়োজনৰ মাজত গিৰিবালাই তেওঁৰ প্ৰিয় মাৰ্ক চাহাবক দূৰৰ পৰাই বিচাৰি চাইছে যদিও দেখা নাই আনফালে উৎকৃষ্ট ব্যঞ্জনৰ গোন্ধে গিৰিবালাক সেই আঞ্জাৰ সোৱাদ ল'বলৈ উন্মনা কৰি তুলিছে ঢেঁকালত কোনোবাই লুকুৱাই ৰখা মাংসৰ থালিৰ পৰা হেঁপাহ পলুৱাই মাংসৰ আঞ্জাৰ সোৱাদ ল'লে ব্ৰাহ্মণৰ বিধৱাই মাংস খোৱা নিষেধ এই পৰম্পৰাত বিশ্বাসী দুৰ্গাই এই দৃশ্য দেখি চিৎকাৰ কৰি সংজ্ঞাহীন হ'ল গিৰিবালাৰ মাতৃয়ে হতাশ হৈ গিৰিবালাক যধে মধে প্ৰহাৰ কৰিলে গিৰিবালাৰ প্ৰায়চিত্তৰ ব্যৱস্থা কৰিলে যদিও গিৰিবালাৰ বিদ্ৰোহী অন্তৰে এইবোৰত একো মূল্য দিয়া নাই মানুহৰ স্বাভাৱিক প্ৰকৃতিক দমন কৰি ৰখা নীতি নিয়মৰ বিৰুদ্ধে গিৰিবালাই প্ৰকাশ্যে বিদ্ৰোহ কৰিব বিচাৰে যদিও সক্ষম হোৱা নাই ইফালে ধৰ্মভীৰ মাৰ্ক চাহাবৰ পৰাও গিৰিবালাই উপযুক্ত সঁহাৰি নাপালে দশম অধ্যায় দঁতাল হাতী জগন্নাথে গছকি ভাঙি চুৰমাৰ কৰা কাঠৰ হাওদাখনো পৰীক্ষা কৰোঁতে হাওদাৰ তলত থকা দুটা অংকুশৰ দৰে গজাল পালে যিয়ে জগন্নাথৰ পিঠিত খুচি অশেষ যন্ত্ৰণাৰিছিল ইফালে কমিউনিষ্টসকলে মাৰাভিঠাৰ দহ পোৰা মাটি দখল কৰিব বিচাৰিছিল যদিও গোঁসাই পৰিয়ালে তাক এৰি দিয়া নাছিল মাটিৰ কাজিয়া হাতী জগন্নাথৰ ভাটিখোলা যৌৱনা গিৰিবেলাৰ মাৰ্গ চাহাবৰ প্ৰতি আকৰ্ষণ ভাবি সত্ৰাধিকাৰ ইন্দ্ৰনাথৰ ব্ৰাহ্মণ কন্যা ইলিমনৰ প্ৰতি আসক্তি সকলোৱে মিলি সত্ৰৰ ভিতৰত এটি নেতিবাচক পৰিৱেশ গঢ়ি তুলিছিল একে সময়তে সৰু গোসাঁইনিৰ ওচৰত ৰাখি থোৱা বাকচৰ পৰা দুৰ্গাৰ সোণৰ অলংকাৰো চুৰি হৈছিল একাদশ অধ্যায় বান্ধৱীৰ ঘৰৰ পৰা গৰু গাড়ীৰে উভতি অহাৰ পথত গিৰিবেলাই তেওঁৰ প্ৰেমিক মাৰ্গ চাহাবক লগ পাই ভোগী মহাজনৰ ঘৰ গৃহস্থলীৰ ধ্বংসস্তূপত বহি ভোগী মহাজনৰ কাহিনী শুনাইছিল তাৰ লগে লগে গিৰিৱালাই মাৰ্গ চাহাবৰ প্ৰতি অনুভৱ কৰা গভীৰ প্ৰেমৰ কথা ব্যক্ত কৰিছে হাতী জগন্নাথে জামাল উদ্দিন মাউতক বধ কৰি গিৰিবালা আৰু মাৰ্গ চাহাবৰ ওচৰত আহি উপস্থিত হৈছে যদিও গিৰিবালা অথবা মাৰ্গ কাৰো একো অপকাৰ কৰা নাই মানুহ হত্যা কৰাৰ বাবে হাতী জগন্নাথক গুলীয়াই মৰাৰ আশংকাত ইন্দ্ৰনাথৰ মন ব্যাকুল হৈ পৰিছিল দ্বাদশ অধ্যায় কানীৰ কৰাল গ্ৰাসত পৰি কাঙাল হোৱা মানুহবোৰৰ অৰ্থনৈতিক দুৰৱস্থা দেখি সৰু গোসাঁইৰ মন শংকিত হৈ পৰিল শিষ্যসকলৰ দান বৰঙণিৰে গোঁসাইৰ পৰিয়ালৰ জোৰা মৰে স্বামী জীয়াই থকাৰ সময়ত সমৃদ্ধি আৰু সুখৰ কথা ভাবি সৰু গোসাঁইৰ দুয়ো নয়ন ভৰি আহিল স্বামীৰ অৱৰ্তমানত মহীধৰ বাপুৱে হৈছে তেওঁৰ একমাত্ৰ আশা ভৰসাৰ থলী অন্তৰৰ আশ্ৰয় ভাল পোৱাৰ পাত্ৰ নিসংগতাৰ সংগী নিৰাশাৰ মাজৰ আশা পিছে সৰু গোসাঁনীৰ এই বিশ্বাস আৰু আশাক হত্যা কৰি মহীধৰে গোঁসাইিৰ সমস্ত সম্পত্তি গ্ৰাস কৰিব ধৰিছিল স্থানীয় ৰাইজে তৎপৰতাৰে মহীধৰক বন্দী কৰি পুলিচক গোটাই দিছিল ত্ৰয়োদশ অধ্যায় পুনৰ গহনা চুৰি হোৱাৰ পাছত সৰ্বশান্ত হোৱা দুৰ্গাই চিকাৰহাতীৰ স্বামীৰ গৃহলৈ উভতি গ'ল যক্ষাৰোগত আক্ৰান্ত দুৰ্গাই স্বামীৰ পিঠাত জীৱনৰ অন্তিম সময়খিনি কটোৱাৰ কথা ভাবিলে গিৰিবালাকো একেদৰে স্বামীগৃহলৈ বঙৰাৰ গোঁসাইয়ে উভতাই নিয়াৰ কথা চিন্তা কৰিছিল কথাবোৰ জানি মাৰ্গ চাহাবে ইন্দ্ৰনাথৰ ওচৰত গিৰিবালাক বিচাৰিলে যদিও ইন্দ্ৰনাথে মাৰ্গ চাহাবক সেই অনুমতি দিব নোৱাৰিলে একমাত্ৰ পৰম্পৰাগত ৰীতি নীতিৰ কাৰণে মৰমৰ হস্তি জগন্নাথক গুলীয়াই মৰাৰ অনুজ্ঞাপত্ৰটো ইন্দ্ৰনাথে বুকুত শিল বান্ধি স্বাক্ষৰ কৰিব লগা হ'ল হৃদয়ৰ অংগস্বৰূপ জগন্নাথক ইন্দ্ৰনাথৰ চকুৰ সন্মুখতে গুলীয়াই মাৰিলে চতুৰ্দশ অধ্যায় হেৰামডৰ স্কুলত কানিয়াসকলৰ চিকিৎসাৰ বাবে অস্থায়ী কেম্পৰ ব্যৱস্থা কৰা হৈছিল পুৰুষ নাৰী মিলি সমাজৰ সত্তৰ শতাংশ লোক কানীৰ গৰাহত পৰিছিল চৰকাৰ আৰু স্থানীয় ব্যক্তিৰ দান বৰঙণিৰে শিবিৰৰ যাৱতীয় খৰচৰ ব্যৱস্থা কৰা হৈছিল সমাজৰ ভূ ৰখা সকলোৱে বুজিছিল গিৰিবালাৰ সৈতে হ'ব লগা আসন্ন বিচ্ছেদৰ কথা ভাবি মাৰ্ক চাহাবৰ শৰীৰ বিৱৰ্ণ হৈ পৰিছিল হাতীবান্ধা বাকাৰাৰ তেওঁ অস্থায়ী কোঠালিত সোমাই দম দম সাঁচিপাতৰ পুথিৰ মাজত থাকিও কোনো কৰ্মপ্ৰেৰণা অনুভৱ কৰা নাই গিৰিবালাৰ পৰা হ'ব লগা বিচ্ছেদৰ দুখে তেওঁৰ সমগ্ৰ সত্বা আচ্ছন্ন কৰি পেলাইছিল ভয়ংকৰ বৰষুণৰ মাজতে নিশা গিৰিবালাই আহি মাৰ্কৰ কোঠালীত উপস্থিত হৈছে আৰু শহুৰেকৰ ঘৰলৈ নাযায় বুলি স্পষ্টকৈ ঘোষণা কৰি মাৰ্ক চাহাবৰ ওচৰত নিজকে সমৰ্পণ কৰিলে কিন্তু গিরিবালার এই অকুণ্ঠ আত্মসমর্পণ সত্ত্বেও ধর্মভীরু মার্ক সাহাবে গিবেলা গ্রহণ করবিল পুরুষোত্তম ভাগবতীর হইতে অহা চারি পাঁচজন মানুহে গিবেলাক মার্ক সাহাবর কোঠালিরপরা উদ্ধার করে পরাচিতর ব্যবস্থা কৰিলে মেঘ দাস উৎসৱৰ বাবে সাজু কৰা চালিৰ তলত সোমাই গিৰিৱালাই নিজেই সেই চালিত জুই দিবলৈ আদেশ দিলে আৰু জ্বলন্ত চালিৰ তলত গিৰিৱালাই আত্মজাহ দিলে পঞ্চদশ অধ্যায় চিলিং আইনৰ পৰা নিজৰ ভূ সম্পত্তিক বচাবলৈ বহুতো গোসাঁইয়ে তেওঁলোকৰ অতিৰিক্ত মাটিৰ কিছু অংশ বিক্ৰী কৰিছিল আৰু কিছু অংশ ইষ্টকুটুম্বৰ নামলৈ আনিছিল গিৰিৱালাৰ বিয়োগৰ দুখত পৰিয়ালৰ আটাইকেইজন সদস্যৰ মন ভাগি পৰিছিল একেটা কাৰণতে ইন্দ্ৰনাথৰ বিষয় সম্পত্তিৰ প্ৰতি মোহ নোহোৱা হৈছিল তাৰ লগে লগে কলাজোৰে মহামাৰীৰ ৰূপ ধাৰণ কৰিছিল মাৰাভিাৰ মাটিৰ দখল লৈ ইন্দ্ৰনাথে সেই মাটি ৰায়তসকলক এৰি দিয়াৰ আঁচনি কৰি পাটৰ পাঞ্জাৱী শান্তিপুৰি ধুতি কান্ধত চাদৰ পৰিধান কৰি হাতীত উঠি যাত্ৰা কৰিলে ধান কটাৰ পাছত ইন্দ্ৰনাথে মাটিৰ কেঁচা পট্টা কৰি দিবলৈ ওলোৱাৰ সময়তে কমিউনিষ্ট কেইজনে হোলাবাৰীৰে কোবাই ইন্দ্ৰনাথক নিহত কৰিলে উপন্যাসখনৰ সামৰণিৰ কাল ঊনৈছশ একাশী চন বুলি লেখিকাই উল্লেখ কৰাৰ লগতে কৈছে ইন্দ্ৰনাথৰ হত্যাকাৰী সেই কমিউনিষ্ট কেইজন কিন্তু সুদীৰ্ঘ পঁয়ত্ৰিছ বছৰ পাছতো স্বাৱলম্বী হ'ব নোৱাৰিলে চিলিং আইনৰ অধীনত মাটি হেৰুওৱা বহুতো ভূস্বামীৰ পুত্ৰই কিতাপৰ দোকান দি বা আন সাধাৰণ জীৱিকাৰে জীৱন নিৰ্বাহ কৰিবলগা হৈছিল আধুনিক সভ্যতাৰ আগমনৰ চিনস্বৰূপে আমৰাঙা সত্ৰলৈ বিজুলী বাতিৰ আগমন হৈছিল বেছিভাগ মানুহে কেৰাচিনৰ চাকিয়ে ব্যৱহাৰ কৰিছিল গোসাঁই বামুণৰ ছোৱালীয়ে সুদীৰিয়াৰ লগত বিয়া হোৱাটো সাধাৰণ কথা হৈ পৰিল সৰহভাগ ছাত্ৰ ছাত্ৰীয়ে বিদ্যালয় মহাবিদ্যালয়ত পঢ়িবলৈ ল'লে উপন্যাসখনিৰ মাধ্যমেৰে প্ৰকাশ পাইছে সময়ৰ অপ্ৰতিৰোধ্য পৰিৱৰ্তনৰ কথা সৰু গোসাঁই দুৰ্গা ইলিমন ইন্দ্ৰনাথ গিৰিবেলা আদিৰ জীৱনৰ ইচ্ছাবোৰ সৎ যদিও অপূৰ্ণ হৈ থাকিল মানুহৰ ওপৰত মানুহৰ অৱদমন উপন্যাসখনত বৰ্ণিত সময়ৰ অন্যতম বৈশিষ্ট্য অৰ্থহীন ৰীতি নীতি বিশ্বাস পৰম্পৰাৰ নিষ্ঠুৰ গৰাহত কিমান নিৰপৰাধী অন্তৰে অন্তহীন যাতনা সহিব লগা হয় তাৰ সীমা সংখ্যা নাই গিৰিবালা ইন্দ্ৰনাথৰ দৰে উদাৰ সাহসী সৎ ব্যক্তিৰ অকাল বিয়োগে উপন্যাসখনিক প্ৰবল কৰুণ ৰসহিক্ত কৰি তুলিছে মহাকালৰ অমোঘ কালচক্ৰ এনেকৈয়ে ঘূৰ্ণীয়মান উপন্যাসখনৰ ঘটনাক্ৰমে তাৰে ইংগিত বহন কৰিছে